হ্যালো ফ্রেন্ডস সকল, স্বাগতম জানাইছোঁ পোনপ্ৰথমে আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডছ সকল, আজি আকৌ আপোনালোকৰ বাবে কিছুমান চাকৰিৰ খবৰ লৈ আহিছোঁ আৰু ইয়াত আপোনালোকে দেখিব পাৰিছে বহু 41টা পদ খালী হৈছে। টেকনিকেল এণ্ড নন টেকনিকেল পোষ্ট আছে আৰু ইয়াত বিভিন্ন বিভাগত পোষ্ট খালী হৈছে। পোষ্টখিনি হৈছে চেণ্ট্ৰেল ইনষ্টিটিউট অফ প্লাষ্টিক ইঞ্জিনিয়াৰিং টেকনলজি। ইয়াৰ পৰা আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰি সেইখনলৈকে চাব, যাতে গোটেইখিনি তথ্য আপোনালোকে সহজতে জানিব পাৰে আৰু কোনো তথ্য আপোনালোকে মিছ নকৰে। তো তেনেকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। বিভাগত পোষ্ট আছে, প্ৰথম পোষ্টটো হ'ল লেকচাৰৰ পোষ্ট আছে। ইয়াত আছে 46টা পোষ্ট আৰু ইয়াত ছাবজেক্ট ৱাইজ ভেকেঞ্চি লিষ্টটো আপোনালোকে ইয়াৰ পৰা চাব পাৰে। ইয়াৰ চাব পাৰে ছাবজেক্ট ৱাইজ ভেকেঞ্চি লিষ্ট প্লাষ্টিক ইঞ্জিনিয়াৰিং টেকনলজিত ইয়াত 25টা পোষ্ট আছে। তাৰপিছত দুই নম্বৰ আছে মেকানিকেল ইঞ্জিনিয়াৰ, ইয়াত 21টা পোষ্ট আছে। ইয়াত এজ লিমিট আছে আপোনালোকৰ আপ টু 65 ইয়াৰ্ছ। চেলাৰী আছে আপোনালোকৰ 44,900 পাৰ মান্থ। ইয়াৰ পিছত এটা আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, ফুল টাইম ফাৰ্ষ্ট ক্লাছ বিই বিটেক ইন মেকানিকেল কেমিকেল প্লাষ্টিকছ পলিমাৰ টেকনলজি অৰ ইকুইভেলেণ্ট উইথ 2 ইয়াৰ্ছ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ, অথবা আপোনালোকৰ ফুল টাইম ফাৰ্ষ্ট ক্লাছ এম এছ চি উইথ স্পেচিয়েলাইজেশ্যন ইন পলিমাৰ চায়েন্স উইথ 3 ইয়াৰ্ছ অফ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ। ইয়াৰ পিছত আপোনালোকে চাব পাৰে কেণ্ডিডেট হেভিং হায়াৰ কোৱালিফিকেশ্যন এম ই এম টেক উইল বি প্ৰেফাৰ্ড। ইয়াৰ পিছত দুই নম্বৰ পোষ্ট আছে টেকনিকেল এছিষ্টেণ্টৰ, ইয়াত পোষ্টৰ পদৰ সংখ্যা আছে 90টা আৰু ইয়াত আকৌ ডিপাৰ্টমেণ্ট ৱাইজ ভেকেঞ্চি লিষ্ট আছে। ইয়াত চাব পাৰে টুলিঙৰ আছে 17টা, চি এ ডি চি এ এম কেমৰ আছে 4টা পোষ্ট, ইয়াৰ প্ৰচেচিঙৰ আছে 31টা পোষ্ট, ইয়াৰ টেষ্টিঙৰ 13টা, স্কিল ট্ৰেইনিঙৰ 25টা পোষ্ট। ইয়াত এজ লিমিট আছে 35 বছৰ আৰু চেলাৰী থাকিব 21,700 পাৰ মান্থ। ইয়াত আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা ইন এম টেক, ডি পি এম টি, ডি টি পি, পি জি ডি, পি টি কিউ চি, পি জি ডি, পি পি টি, পি ডি, পি এম ডি, অথবা ইকুইভেলেণ্ট উইথ 1 ইয়াৰ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ, অথবা আপোনালোকৰ আই আই টি, ফিটা, টানাৰ, মেকানিক্স, লগতে আপোনালোকৰ 2 ইয়াৰ্ছ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ লাগিব। আপোনালোকৰ 2 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। ইয়াৰ পিছত পোষ্ট আছে লাইব্ৰেৰিয়ানৰ, ইয়াত পোষ্টৰ সংখ্যা আছে 8টা, এজিমেট আছে আপোনালোকৰ 35 ইয়াৰ্ছ আপ টু। ইয়াৰ পিছত চেলাৰী আছে আপোনালোকৰ 21,700 প্ৰতিমাহত। ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ ফুল টাইম গ্ৰেজুৱেট ইন লাইব্ৰেৰী চায়েন্স পোষ্ট, অথবা পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন লাইব্ৰেৰী চায়েন্স উইথ টাইপিং পি চি অপাৰেশ্যন উইথ 2 ইয়াৰ্ছ অফ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ। ইয়াৰ পিছত পোষ্ট আছে প্লেচমেণ্ট এণ্ড কাষ্টমাৰ ৰিলেশ্যন অফিচাৰ, ইয়াত পোষ্ট আছে 7টা, এজ লিমিট হ'ল 45 ইয়াৰ্ছলৈকে। ইয়াত চেলাৰী আছে আপোনালোকৰ 40,000 পাৰ মান্থ। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব বি ই, বি টেক, এম বি এ, লগতে আপোনালোকৰ 5 বছৰ পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ টকা হ'ব লাগিব ইন ইকুইপমেণ্ট অথবা ট্ৰেইনিঙত। পাছ কৰাৰ পিছত আপোনালোকৰ এক্সপিৰিয়েঞ্চ 5 বছৰ হ'ব লাগিব। ইয়াৰ পিছত পোষ্ট আছে এছিষ্টেণ্ট প্লেচমেণ্ট অফিচাৰ, ইয়াত পোষ্ট আছে 10টা, ইয়াত চেলাৰী আছে আপোনালোকৰ 35,000লৈকে থাকিব। এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব আপোনালোকৰ লাগিব বি ই, বি টেক, এম বি এ উইথ 2 ইয়াৰ্ছ অফ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ৰিক্ৰুইটমেণ্ট ট্ৰেইনিং, অথবা ট্ৰেইনিঙত আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ টকা হ'ব লাগিব। ইয়াৰ পিছত আছে ফেকাল্টি, ফেকাল্টিৰ পোষ্ট আছে 62টা, ইয়াত আছে ছাবজেক্ট ৱাইজ ভেকেঞ্চি লিষ্ট আছে, ইংলিছত 12টা, ফিজিক্সৰ 7টা, মেথমেটিক্সৰ 7টা, কেমিষ্ট্ৰিত 7টা, কম্পিউটাৰ চায়েন্সত 8টা, ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্সত আছে 9টা, ফিজিকেল ট্ৰেইনিং ইনষ্ট্ৰাক্টৰত আছে 12টা পোষ্ট। ইয়াত আপোনালোকৰ এজ লিমিট আছে 65 বছৰলৈকে আৰু চেলাৰী আছে আপোনালোকৰ 35,000 পাৰ মান্থ। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব ফুল টাইম ইন মাষ্টাৰ ডিগ্ৰী ইন ৰিলিভেণ্ট ছাবজেক্ট, আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব ফুল টাইম, অৰ্ডিয়েল মোডত বা পাৰ্ট টাইম হ'লে নহ'ব। ৰিলিভেণ্ট কেমিষ্ট্ৰি, ফিজিক্স, মেথমেটিক্স, ইংলিছ এইবিলাকত আপোনালোকৰ ফুল টাইম মানে ৰেগুলাৰ মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব। ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, চিভিল অ'ৰ এনি আদাৰ ৰিলিভেণ্ট ছাবজেক্ট উইথ 2 ইয়াৰ্ছ ৰিলিভেণ্ট পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ, 2 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত। ইয়াৰ পিছত আপোনালোকৰ কেণ্ডিডেট হেভিং হায়াৰ কোৱালিফিকেশ্যন, যদি আপোনালোকৰ পি এইচ ডি ডিগ্ৰী আছে তেনেহ'লে আপোনালোকৰ প্ৰেফাৰেঞ্চ দিয়া হ'ব। ইয়াৰ পিছত 7 নম্বৰ পোষ্ট আছে লেবৰেটৰী ইনষ্ট্ৰাক্টৰ, ইয়াত পদ আছে 18টা আৰু ইয়াৰ ছাবজেক্ট ৱাইজ ভেকেঞ্চি আছে, ফিজিক্সত 5টা, কেমেষ্ট্ৰিত 5টা, কম্পিউটাৰ চায়েন্সত 2টা পোষ্ট, ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক্সত আছে 4টা পোষ্ট, ৱৰ্কশ্বপ প্ৰেক্টিছত আছে 2টা পোষ্ট। ইয়াত এজ লিমিট আছে 35 বছৰলৈকে আৰু চেলাৰী থাকিব আপোনালোকৰ 25,000 পাৰ মান্থ। ইয়াৰ পিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকৰ ইয়াত লাগিব ফুল টাইম গ্ৰেজুৱেট ইন ৰিলিভেণ্ট ছাবজেক্ট, কেমিষ্ট্ৰি, ফিজিক্স, কম্পিউটাৰ চায়েন্স, ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স গ্ৰেজুৱেট হ'ব লাগিব।
অথবা ফুল টাইম থ্রি ইয়ার ডিপ্লোমা ইন কম্পিউটার সায়েন্স হব লাগিব অথবা ইলেকট্রিক্যাল ইন এন্ড ইলেকট্রনিক্সত ডিপ্লোমা হব লাগিব ইয়ার পিছত পোস্ট আছে ফিজিক্যাল ট্রেনিং ইনস্ট্রাক্টর ইয়াত পোস্ট আছে 12টা পোস্ট এজ লিমিট আছে আপনার 35 বছরলৈকে স্যালারি থাকবে 21,700 প্রতিমাহ এডুকেশনাল কোয়ালিফিকেশন আপনার লাগবে ফুল টাইম গ্রেজুয়েট ইন ফিজিক্যাল এডুকেশন BPED লগতে আপনার 1 বছর রিলিভেন্ট এক্সপিরিয়েন্স সেই রিলিভেন্ট পোস্টত এক্সপিরিয়েন্স থাকা হব লাগবে অথবা আপনার লাগবে ফুল টাইম ডিপ্লোমা ইন ফিজিক্যাল এডুকেশন লগতে আপনার 3 বছর এক্সপিরিয়েন্স হব লাগবে তো আপনাদের কেন এপ্লাই করবো ইয়ারপর চাই লোক পড়ে হাউ টু এপ্লাই ফর CPED রিক্রুটমেন্ট 2020 তো আপনাদের এপ্লিকেশন স্ট্রিক্টলি আপনাদের প্রেসক্রাইব ফর্মত করব এলং উইথ দ্য নেসেসারি আপনার নেসেসারি ডকুমেন্ট খেয়ে দিয়ে আপনাদের স্পিড পোস্টর জড়িয়ে পঠাব লাগবে এই এড্রেসত দ্য প্রিন্সিপাল ডাইরেক্টর নিউ প্রজেক্ট CIPET হেড অফিস KBK ইন্ডাস্ট্রিয়াল স্টেট গুইন্ডি চেন্নাই 600032 ইয়ার লাস্ট ডেট হল 20/3/2020 ইয়ার পিছত আপনাদের চাব পারে আপনাদের মেনশন করব কোনটো পোস্টর কারণে আর এডভার্টাইজ নম্বরটা আপনাদের মেনশন করব নেম অফ দ্য পোস্ট এপ্লাইড কোনটো পোস্টর কারণে আপনাদের এপ্লাই করে আছে আর নেম অফ দ্য সেন্টার এপ্লাইড ইন বোল্ড লেটার্স আপনাদের এনভেলপত মেনশন করব যদি আপনাদের বিচার ইয়ার এডভার্টাইজমেন্ট পাবেন তাহলে আপনাদের কমেন্ট করব আর আপনার মই আপনার ডেসক্রিপশনত বা কমেন্ট বক্সত দি দিম ইয়ার আপনাদের আপনাদের আমার টেলিগ্রাম গ্রুপ জয়েন করব তাত বিভিন্ন আপডেট দিয়া হয় গতি আপনাদের তারপর সহজতেও ইয়ার PDF পাব পারে গতি আজি ভিডিওটি চাই ধন্যবাদ ভিডিওটি প্লিজ লাইক করব আর চ্যানেলটি যদি নতুন করে চাইছে প্লিজ ভিডিও চ্যানেলটি সাবস্ক্রাইব করব আর ভিডিওটি আপনার সকল বন্ধু বান্ধবীর সঙ্গে শেয়ার করবেন যাতে চ্যানেলটি অল্প গ্রো হব পারে আজি ভিডিওটি চাই ধন্যবাদ ধন্যবাদ আর নতুন ভিডিওত লগ পাওয়ার কারণে আজিলে আহিছো জয় হিন্দ জয় আই